আনিতা বিদ্যালয় সকলকে স্বাগত জানাইছো। তো আজি আমি পড়িম অনুশীলনী 1A-ৰ 2 নম্বৰ, অৰ্থাৎ আগৰ ভিডিঅ'ত আমি কি 1 নম্বৰটো আলোচনা কৰিছোঁ, লগতে 2 নম্বৰ আলোচনা কৰিছোঁ। তো আজি 3 নম্বৰ হয় নে নহয় কোৱাৰ এইটো আজি আমি 2 নম্বৰটো আমি কি কৰিম আলোচনা, 2 নম্বৰটো এইটো 4 নম্বৰটো এইবোৰ আমি কি আজি আলোচনা কৰিম, ঠিক আছে। তেতিয়াহ'লে প্ৰথম কুৱেশ্যনটোৰ কি কৈছে, 3/4 হৰণ 2/3। তো 3/4 হৰণটো আমি কি কৰিম পূৰণ কৰি দিম, আৰু যেতিয়া পূৰণ কৰি দিম তেতিয়া কি হ'ব এইটো উলটি যাব, অৰ্থাৎ 3/2 হৈ যাব, ঠিক আছে। এইটো কি যাব লেফ্ট হেণ্ড ছাইড, তেতিয়াহ'লে কিমান হ'ব, পূৰণ কৰিলে এইটোৰ লগত এইটো পূৰণ আৰু এইটোৰ লগত এইটো কি পূৰণ, ঠিক আছে। তেতিয়া 2 4 8 3 3 9, ঠিক তেনেকৈ ৰাইট হেণ্ড ছাইডত কি আছে 2/3 হৰণ 3/4, এইটোকে যদি আমি 2/3 এইটো কি দিম পূৰণ কৰি দিম, পূৰণ কৰি দিলে কি হৈ যাব এইটো উলটি যাব 4 2 3 2 তলত, তো কি যাব 3 3 9 আর 2 4 8, এটা কি গেল, তো লেফ্ট হ্যান্ড সাইড ইজ নট ইকুয়াল টু রাইট হ্যান্ড সাইড, ঠিক আছে। ঠিক তেনেকে 4 নম্বরটা যদি আমি করো, 4 নম্বরটা কি আছে 4 × 1/2 × 5 ইজ ইকুয়াল টু 4 × 1/2 × 5, ঠিক আছে। তো লেফ্ট হ্যান্ড সাইড 4 × 1/2 × 5 হয়, তো কি করব লাগে, তো ইয়াতে আছে 2, অর্থাৎ এইটোর এইটো কি যায় কাটার যায় 2 × 4 কেবা যায় 2 বার যায়, আর এইখানে কি হয়ে যাবে উপরখানি গোটেখানি পূরণ হয়ে যাব, তো 2 × 2 × 2 × 5 × 10 × 10, ঠিক তেমনি রাইট হ্যান্ড সাইড ইকুয়াল টু কি আছে 4 × 1/2 × 5, ঠিক তেমনি 2 × 4 কেবা যায় 2 বার 2 × 5 × 10, তো এটাকে এটাকে লেফ্ট হ্যান্ড সাইড ইজ ইকুয়াল টু রাইট হ্যান্ড সাইড, ঠিক আছে। এইকেইটা হয়েছে পাইছে বুঝি, ঠিক আছে। তেতিয়াহ'লে নেক্সট তাৰপিছত আহিব 5 নম্বৰ, কি হৈছে তলৰ কোণটো, অৰ্থাৎ কোণবোৰ আদৰ্শ স্থানৰ আৰ্হিত আছে, নথকাবিলাক কি হৈছে আদৰ্শ স্থানলৈ নিয়া বুলি কৈছে। প্ৰথমটো কি আছে 3/7, কি কি আছে আমি যদি 5 নম্বৰটো কৰি দিওঁ 3/7 আছে, 9-5 আছে, 6-6-7 আছে, -2 4 আছে, 16-24 আছে, -9 81 আছে, -1 7 আছে, আৰু 5 11 আছে, ঠিক আছে। তো কেনেকৈ লৈ যাব এইটো, তো আৰ্হিত কেনেকৈ আছে এইটো কাটা কাটি যায় নে নাযায়, তো এইটো কি আছে এইটো কাটা কাটি নাযায়, অৰ্থাৎ কি হৰণ নাযায়, তেতিয়াহ'লে এইটো কি আছে এইটো আদৰ্শ স্থানত আৰ্হিত আছে, তো এইটোৱেই হৈ যাব। এইটো কি আছে -9/5, তো ইয়াৰ কিবা আদৰ্শ এক কি কৰিব লাগিব, এই মাইনাছ যিটো আছে মাইনাছটো কৰি যাব ওপৰত যাব, অৰ্থাৎ -9/5, ঠিক তেনেকৈ 6/7 এইটো কি হৈ যাব -1 কি হৈ যাব কেঞ্চেল হৈ যাব, হোৱাৰ পিছত কি হ'ব 6/7 হৈ যাব, ঠিক তেনেকৈ এইটো কাটা যায় নাই 2 × 4 যায় কেইবাৰ যায় 2 বাৰ, ওপৰত কি থাকিব 1 আছে, তো -1 2, ঠিক তেনেকৈ এইটো যায় 4 দি, তো 4 × 4 = 16, এইটো কেইবাৰ যায় 24 × 4 দি 6 × 4 = 24, আৰু কাটা যায় আৰু ইয়াক 2 বাৰ যাব 2 বাৰ যাব, তাৰপিছত ইয়াক কেইবাৰ যাব ইয়াক যাব 3 বাৰ, তো কিমান হ'ল 2-3, কিন্তু মাইনাছটো ওপৰত নেদি তলত নেদি কৰি দিম আমি ওপৰত দিম, ঠিক আছে। ঠিক তেনেকৈ 9 দি ইয়াক কেইবাৰ যায় 9 বাৰ যায় যায় মাইনাছটো ওপৰতে আছে, তো 9 তো -1/9 হ'ল, ঠিক তেনেকৈ এইটো -1 7 এইটো কাটা দি নাযায়, তো এইটো ঠিক তেনেকৈ 5 11, তো এই বিধকেইটা হৈ যাব কি এনেদৰে এইকেইটা হৈ যাব, এইকেইটা কি আদৰ্শ স্থান, ঠিক আছে। তাৰপিছত আহিল কি নেক্সট আহিল 6 নম্বৰৰ, কি আছে 6 নম্বৰ আছে তলৰ প্ৰতিটো সংখ্যাৰ যোগাত্মক বিপৰীত আৰু গুণাত্মক উলিওৱা বুলি কৈছে, ঠিক আছে। তো প্ৰথমতে কি কৈছে 6 নম্বৰৰ কৈছে কি কৈছে 3/5, তো ইয়াৰ কি হৈছে যোগাত্মক বিপৰীত, যোগাত্মক বিপৰীত কি হ'ব এইটো কি কৰি দিব জাষ্ট লতাই দিলে হ'ল, এইটো হ'ব -3/5, ঠিক আছে। তাৰপিছত আৰু কি হৈছে গুণাত্মক, তো গুণাত্মক মানে কি গুণাত্মক বিপৰীত হ'লে কি যাব এইটো ওলটাই যাব, অৰ্থাৎ এইটো কি হৈ যাব এইটো এইটো কি কৰি দিব ওলটাই দিব, অৰ্থাৎ 5টো ওপৰত যাব 3টো তলত,
আছে ঠিক তেনেকে দুই নম্বরটো যদি কওঁ দুই নম্বরটো কিমান আছে মাইনাস ফোর এলিফেন আছে ঠিক তেনেকে আর যোগাত্মক কি হয়ে যাব যোগাত্মক বিপরীত কি হয়ে যাব যোগাত্মক বিপরীত হয়ে যাব ফোর বাই এলিফেন ঠিক আছে ঠিক তেনেকে গুণাত্মক বলি গলে গুণাত্মক বিপরীত বলি গলে এটা কি যাব ফোর ইলেভেনটো ওপৰত যাব মাইনাছটো মাইনাছে থাকিল আৰু এইটো ফ'ৰ ওলটি যাব ঠিক তেনেকৈ তিনি নম্বৰটো যদি দিওঁ মাইনাছ এ বাই বি ঠিক তেনেকৈ যোগাত্মক যোগাত্মক বিপৰীত কি যাব এ বাই বি হ'ব ঠিক আছে আৰু গুণাত্মক কি হৈ যাব গুণাত্মক হৈ যাব মাইনাছ বি বাই এ হৈছে তাৰপিছত কৈছে সাত নম্বৰটো কৈছে তলৰ সংখ্যাবোৰৰ দুটাৰ প্ৰতিটোৰে তিনিটাকৈ সমতুল্য পৰিমেয় সংখ্যা হ'ল ঠিক আছে তো পৰিমেয় সমতুল্য তো আপোনালোকে জানে সমতুল্য কেনেকৈ কৰে তো সমতুল্যৰ প্ৰথমটো কি আছে মাইনাছ থ্ৰী বাই ইলেভেন তো ছেভেনৰ এক নম্বৰ কি কৈছে মাইনাছ থ্ৰী বাই ইলেভেন চিম্পল কি কৰিব মাইনাছ থ্ৰী ইনটু টু ইয়াৰ লগতো ইনটু টু কৰি দিব ঠিক আছে তাৰপিছত মাইনাছ থ্ৰী ইনটু থ্ৰী তাৰপাছত ইলেভেন ইনটু থ্ৰী ঠিক তেনেকৈ মাইনাছ থ্ৰী ইনটু ফ'ৰ ইলেভেন ইনটু ফ'ৰ তিনিটা ওলাব চাই তো তিনিটা তিনি দুগুণ ছয় মাইনাছ ছিক্স দুই এঘাৰ টুৱেণ্টি টু ঠিক তেনেকৈ তিনি তিনিগুণ ন আৰু এঘাৰ তিনিগুণ তেত্ৰিছ ঠিক তেনেকৈ তিনি চাৰিগুণ বাৰ আৰু চাৰি এঘাৰ ছয়চল্লিছ তো তিনিটা হৈ গ'ল তো এইকেইটাই কি হৈ যাব ইয়াৰ সমতুল্য পৰিমেয় সংখ্যা সমতুল্য পৰিমেয় সংখ্যা ঠিক আছে তো বাকীবোৰ এনেকৈ ওলাব পাৰিব ঠিক আছে